মুসলমান পৰিয়ালত ডাঙৰ হ'ল হিন্দু যুৱতী। হিন্দু যুৱতীৰ জীৱনৰ গতি সলাই দিলে পৰিয়ালটোৱে। এই কাহিনীয়ে অন্তৰ চুই যাব আপোনাৰো। পল্লৱীৰ বয়স যেতিয়া প্ৰায় 5 বছৰ আছিল, ইঘৰে সিঘৰে আশ্ৰয়হীন হৈ ঘূৰি ফুৰিছিল। পল্লৱীক দেখি নলবাৰী চহৰৰ মালিকুচিৰ তাৰিফা বেগম আৰু মইনুল হকে সিদ্ধান্ত লৈছিল নিজৰ সন্তানৰ লগতে তাইকো ডাঙৰ দীঘল কৰিব। পল্লৱীয়ে এখন ঘৰ পালে, মাক দেউতা বুলি মাতিবলৈ আপোন মানুহ পালে। পল্লৱীক পঢ়াই শুনাই শিক্ষিত কৰিলে মুছলমান পৰিয়ালটোৱে। যাই থাকোঁতে ৰাস্তা দি তাৰমানে এনেকৈ ফুৰি থাকে আৰু, আমাৰ ঘৰে ঘৰে গোটেই এতিয়া মানুহ আহে। আমি আনি ফেলে মই ক'লোঁ আমাৰ তাত থাকি পিনি, মই দুটা ভাকেৰি ঘৰ আছিল, একেলগে থাকে মই আৰু ৰাখোঁ। এতিয়া ডাঙৰ হৈছে স্কুল, এতিয়া BA পাছ কৰিলে ন ছোৱালী স্কুল পঢ়িছে, হায়দৰাবাদ প্ৰথমত পঢ়িছোঁ, তাৰপৰা ছোৱালী স্কুল, তাৰপিছত ছোৱালী স্কুলৰ পৰা এতিয়া নলবাৰী কলেজ মেট্ৰিক পাছ কৰাৰ পিছত নলবাৰী কলেজ দিলোঁ, পালে চব কৰণ চুবো পাছ কৰিছে দে। আৰু তাতে চব হিন্দী দাতাই কালি চৰস্বতী পূজাত ধুনীয়াকৈ গেছি দে, তাই আৰু বাধা নাই আৰু, যায় চবতে যায়, লগ হ'লেও তাই সেই লগ আছে আৰু, বহুত লগ আছে। নলবাৰী মহাবিদ্যালয়ৰ পৰা উত্তীৰ্ণ হৈ আজি এখন ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ শিক্ষয়িত্ৰী হ'ল পল্লৱী। পল্লৱী বুলি মাতিছিল এনাই, পিছত নাম যেতিয়া আনিলে পাৰিলে ডাঙৰ দীঘল কৰি স্কুলে চুস্কুলে দিলে, কৰণ চৰণ পঢ়িলে, তেতিয়া হাফিজা বেগম এনাও মিনিৰ পৰাই দেখিছোঁ, নাও মিনিৰ পৰাই দেখিছোঁ, আহিজাৰ পৰাই দেখিছোঁ, এতিয়া ডাঙৰ হ'ল, এন্দৰ ঘৰত ডাঙৰ হ'ল। কৰণ চৰণ পঢ়ে যাতে আল্লাহে নমাজ পঢ়ে, ছবিবাৰত আহিল নমাজ পঢ়ে, ৰজা ৰাখে, পূৰা ৰজা ৰাখে। হিন্দু আৰু মুছলমান দুয়োটা ধৰ্মই মানি আহিছে পল্লৱীয়ে। মছজিদৰ লগতে মন্দিৰৰ পূজা পাতলতো অংশ লৈ যুৱতীগৰাকীয়ে। মই দুয়োটাই মানুহ, হিন্দু মুছলমান, সৰস্বতী পূজাতো আহিছোঁ, মই মানুহ মছজিদতো যাওঁ। যিটো সময়ত একাংশ লোকে হিন্দু মুছলমানৰ নামত যি ধৰ্মীয় অসহিষ্ণুতা সৃষ্টি কৰি আহিছে, তেনে সময়তে মালিকুচিৰ এইটো ঘৰত মই দেখুৱাইছোঁ। এই ঘৰতে তৰিফা বেগম আৰু মইনুল হকৰ কোলাত ডাঙৰ দীঘল হৈছে এগৰাকী হিন্দু যুৱতী। প্ৰায় 5 বছৰ বয়সতে হিন্দু যুৱতীগৰাকীক এই ঘৰটোলৈ তেওঁলোকে আনিছিল আৰু তেওঁলোকে লালন পালন কৰি এইগৰাকী যুৱতী এতিয়া উচ্চ শিক্ষিত হৈ এখন ব্যক্তিগত খণ্ডৰ স্কুলত তেওঁ শিক্ষা প্ৰদান কৰি আহিছে। নলবাৰীৰ পৰা হীৰক ডেকাৰ ৰিপোৰ্ট, টাইম 8।